Rajan Gohar Jono Kalankari Kloi, Tulpar, Nogao Obhijuk Kari Bahok Kriot, Raise Ulumaletola Gaur Pra Porial Tok, Uchet Koradabi Jono Nijatan Ramat Bebo Hai Korar, Guru Tor Obhijuk এতিয়াও মার যোৱা নাই কেন্দ্রীয় রেল রাজ্যমন্ত্রী রাজেন গোহাইৰ বিৰুদ্ধে উত্থাপিত যৌন কেলেংকাৰীৰ চাঞ্চল্য রাজেন গোহাইৰ যৌন কেলেংকাৰীক লৈ মঙ্গলবাৰে সন্ধিয়া নগাঁৱৰ তুলসীমুখ দেউৰী গাঁৱত উত্তপ্ত পৰিস্থিতি প্ৰশাসনে ব্ল্যাকমেইল কৰিছে বুলি কোৱাৰ পিছত প্ৰশাসন কিয় নীৰৱ হৈ আছে প্ৰশাসনে কিয় একচন লোৱা নাই অভিযুক্তকাৰী মহিলাগৰাকীৰ বাসগৃহ ঘেৰাও কৰি স্থানীয় ৰাইজে উলুমালে তলা রাইজর অভিযোগ মহিলাগৰাকীৰ লগতে স্বামীৰ পৰিয়ালে ব্ল্যাকমেইলিংৰ আশ্রয় লৈ বদনামী কৰিছে গাঁওবাসী এক শক্তিশালী চক্ৰৰ ভাবুকিৰ বাবে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ গোচৰ প্ৰত্যাহাৰ কৰা বুলি মঙ্গলবাৰে অভিযোগ কৰিছিল মহিলাগৰাকীৰ স্বামীয়ে বহুত ভয় খালো ভাবুকিৰ সন্মুখীন হ'লো বা কিছুমান লোভ দেখালে আমি সেই সময়ত কিছু উঠাই ল'লো আমি গৈছিলোঁ আমি ভয় খাইছিলোঁ কিন্তু তার পাছতে অতিষ্ঠ হৈ রাইজে আক্রমণ করে অভিযোগকারীর বাসগৃহ একাংশ লোকে শিলগুটি নিক্ষেপ করে ভাঙি পেলায় ঘরের দুয়ার খিড়কির আয়না পরিস্থিতি অধিক উত্তপ্ত হওয়াত ঘটনাস্থলীত মোতায়েন করবলিয়া হয় আরক্ষী অর্ধসামরিক বাহিনী ইপিনে যৌন কেলেংকাৰীৰ অভিযুক্ত রাজেন গোহাইৰ বিৰুদ্ধেও সুচ্চাৰ হৈ পৰে গাঁওবাসী স্থানীয় ৰাইজৰ অভিযোগ দুমাহমান আগলৈকে অভিযোগকাৰীৰ ঘৰলৈ সঘন আজা আছিল কেন্দ্ৰীয় মন্ত্ৰী রাজেন গোহাইৰ আহিয়ে থাকে আজিৰ পৰা এক মাহৰ ডেৰ দুমাহৰ আগত আহি এজন কেন্দ্ৰীয় মন্ত্ৰী এখন স্কৰ্পিঅ' লৈ পিয়ছ এজন লৈ পাইলট কাৰ নোহোৱাকে আহি আঠটা বজাত সোমাইছে ৰাতি এঘাৰটা ওলাই গৈছে তাৰ অৰ্থটো কি পাই আহে কিন্তু অভিযোগকাৰী মহিলাগৰাকীৰ পৰিয়ালৰ ওপৰত হোৱা এই আক্ৰমণৰ আঁৰত মন্ত্ৰী ৰাজেন গোহাইৰ সমৰ্থকৰো হাত থকাৰ কথা অভিযোগ উত্থাপন কৰিছে একাংশ লোকে অৱশ্যে পূৰ্বৰ দৰে এই সমস্ত ঘটনাক ৰাজনৈতিক ষড়যন্ত্ৰ আখ্যা ৰাজেন গোহাইৰ নিৰ্বাচন অহাৰ বাবে হেনো তেওঁৰ বিৰুদ্ধে ৰচা হৈছে চক্ৰান্ত ষড়যন্ত্র চলি আছে চলি থাকিব তার মাজত মই খাড়া হয়েছো খাড়া হয়ে থাকি রাজনৈতিক ষড়যন্ত্র এটা টিকেটর দিন সময় আহিছে ইয়ে আহিছে সব চলি থাকিব তার মাজতে মই খাড়া হয়ে থাকিম আর সত্যতো পোহরলে আহিব চিন্তা নব না কি কথা কব আহিছো মই আজি চাও মই তেনেকুৱা বেয়া কাম নকরো করা নাই আর আগলো নকরো নগাঁওর রকিবুল ওয়াহিদ আর গুয়াহাটির আসরান আনসারী রিপোর্ট ইটিভি ভারত অসম